বন্ধু সুন্দর ভাবে সকলে যাওয়ার কারণে ইয়া কেবল আমারে কেবল ইয়া জয় নহয় এ আমার অসমত জনসাধারণৰ বাবে অসমীয়া সিনেমা নমস্কার বন্ধুসকল আপোনালোকে চাই আছে যাযাবৰ ভিউজ আৰু বন্ধু চিনেমাখনৰ ইনকম আৰু বন্ধু চিনেমাখন এদিন দিনত কিমান কামালে নয়নদাই কাৰ কাৰ সহায় পালে চিনেমাখন সকলোখিনি কথা তেওঁ মুখেদি শুনক বলক আৰু বন্ধু সকলো পৰিয়ালক লগতে নয়নদাক মোৰ ফালৰ পৰা বহুত বহুত শুভেচ্ছা থাকিল আশা কৰোঁ নতুন ফিল্ম আপোনাৰ আৰু দেখিবলৈ পাম ধন্যবাদ মই প্ৰথমে আগতেও কৈছোঁ যে বন্ধু ছবি আহিব ছবি যাব কিন্তু বিচাৰোঁ কি অসমত অসমীয়া ছবি চোৱাৰ এটা পৰিৱেশ যাতে আমি গঢ়ি তুলিব পাৰোঁ কিয়নো বেয়া পাব সেই ভালপোৱা বেয়া পোৱাটো কিন্তু কেতিয়াও ক'বলৈ কি কেতিয়া নাপাওঁ কিয়নো দুখটোক যদি আঙুলিয়াই দিয়া যায় তেতিয়া আমি সেইটো শুধৰণি কৰিবলৈ আমাৰ সহায় হয় আৰু যেতিয়া ভালটোকে যদি ভাল বুলি কয় তেতিয়া আমাৰ দায়িত্ব বাঢ়ি যায় যে আমি আগন্তুক দিনত ভাল ভাল কৰিম গতিকে আজি এই যি বন্ধুৱে যি সফলতা হাঁহি দিলে আমাৰ বন্ধুবোৰৰ মাজত সেই গতিকে সেই তাৰ উৎফুল্লিত হৈ এই কথাখিনি আমাৰ অনুসন্ধান কৰাৰ দ্বাৰা যে বন্ধুবিলাকৰ আগত কথাখিনি ক'বলৈ মই মন গ'ল সেই গতিকে আপোনালোকৰ মাতি তাত চাহ খালোঁ আৰু মই ধন্যবাদ জনাইছোঁ এই ক্ষেত্ৰত অসমৰ ইমানবিলাক দল সংস্থা আছে সদৌ অসম স্বাস্থ্য সন্থাৰ পৰা আৰম্ভ কৰি আকাশো আকাশো কলেজত কলেজবিলাক যিমানবিলাক কলেজলৈ গৈছে সেই কলেজৰ ছাত্ৰ একতা সভাৰ পৰা আৰম্ভ কৰি আৰু যিমানবিলাক আমাৰ সাংবাদিক বন্ধু আটাইবিলাকে যি ধৰণে উৎসাহেৰে যে বন্ধুক সহায় জনালে অসমীয়া ছবিৰ প্ৰতি যে সহায় জনালে আমি ইয়াৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমাৰ যিহেতু বন্ধুৰ যাত্ৰা আমি আৰম্ভ কৰিছিলোঁ 2018 পৰা আৰু 2018 পৰা আৰম্ভ কৰিলোঁ যাত্ৰা আৰম্ভ কৰি কৰি পালোগৈ আমাৰ 2021 জানুৱাৰী ছবিখন আমি মুক্তিৰ কাৰণে আমি ঠিক কৰিছিলোঁ কিন্তু কোভিডকালীন লকডাউনে আমাক ইয়াৰ পৰা আঁতৰাই ৰাখে এইকাৰণে ধৰি লওক আমাৰ মিডিয়াৰ পৰা চাবলৈ গ'লে আমাৰ মনোজ কুমাৰ গোস্বামী ডাঙৰীয়া অতনু ভূঞা ডাঙৰীয়া জয়ী হুছেইন ডাঙৰীয়া ঋতুস্মিন ডাঙৰীয়া তাৰপিছত আমাৰ কি কয় নীতুমণি ডাঙৰীয়া তাৰপিছত ইফালে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া শংকৰ আমাৰ সদৌখন ছাত্ৰ সাধাৰণ শংকৰ বৰুৱা ডাঙৰীয়া তাৰপিছত ইফালে আমাৰ ৰামেশ্বৰ দেৱী ডাঙৰীয়া আটাইলৈ মোৰ সহস্ৰ প্ৰণাম যে অসমীয়া ছবিক যি ধৰণে তেখেতসকলে যে অসমত অসমীয়া ছবি চোৱাৰ যিটো পৰিৱেশৰ কাৰণে ছাত্ৰসন্থা তেখেতসকলেও বহুত ওতঃপ্ৰোতভাৱে তেখেতসকলে সহায় কৰিলে আৰু বিশেষকৈ ভাল লাগিছে প্ৰত্যেকেই চিনেমাৰ হলত প্ৰথম আৰম্ভণি শ্ব'টোত কলপুলি ৰুই যে কলপুলি ৰুই সেই আমাৰ যিটো চিনেমাৰ পুৰণি যিটো আমাৰ পৰম্পৰা সেই পৰম্পৰাটো তেখেতসকলে আকৌ যেন তেখেতসকলে আৰম্ভ কৰিলে সেইটোৱে আমি খুব অকণমান ইমানেই উৎফুল্লিত কৰিছে তেনেকুৱা যেন লাগিছে অসমীয়া চিনেমাৰ আকৌ যেন এটা আমাৰ সুদিন ঘূৰি আহিছে গতিকে এই যাত্ৰা যাতে আমাৰ হওক অসমীয়া ছবিৰ যাত্ৰা হওক বা ব্যৱসায় কৰে সেইটো মই ইমান নাজানো কিন্তু হ'লেও যিখিনি আজি 5টা দিনৰ যিখিনি ব্যৱসায় যেতিয়া আমাৰ দৰ্শকসকলে দিলে মই আপোনালোকৰ আগত কথাখিনি মই সেইটো মই শ্বেয়াৰ কৰিব বিচাৰিছোঁ আমাৰ শুক্ৰবাৰ দিনা মানে 4 নৱেম্বৰ দিনা আমাৰ কালেকশ্যন আছিলে 16,32,000 আৰু ঠিক শনিবাৰ দিনাখন অকণমান অলপ বাঢ়িলে 20,18,26 আৰু ঠিক দেওবাৰে আৰু অকণমান বাঢ়িলে 34,25,78 আৰু মংগলবাৰ মানে যোৱাকালি যিটো আমাৰ বন্ধ আছিল গুৰু নানকৰ জন্মদিন গতিকে 16,12,872 গতিকে সেইভাৱে বিশ্লেষণ হৈছে এভাৰেজ বিশ্লেষণ হৈ আছে 5 দিনত গতিকে এইটো এই মই আগতে সদায় আৰু এটা কথা কওঁ যে ছবি এখন সদায় ব্যৱসায় হৈ সফল হ'বই লাগে আমি যদি ইণ্ডাষ্ট্ৰিত যাব পাৰোঁ গতিকে এইটো যিটো হৈ আছে অসমৰ প্ৰত্যেকখন চিনেমাই পাৰ ডে 1 কোটি টকা ইনকাম কৰিব লাগিব তেতিয়াহে আমাৰ ইণ্ডাষ্ট্ৰি আৰু গ্ৰ' কৰিব লাগিব
গতিকে সেই মনোভাৱে আমি প্ৰত্যেকে আগন্তুক দিনত আমি যদি আগবাঢ়ি যাব পাৰোঁ মই অসমীয়া অধিকৃত বহুত ভাল পাওঁ।